বোকাবিল পথাৰত অসুস্থ শগুন চৰাই উন্নত চিকিৎসাৰ বাবে কাজিৰঙালৈ প্ৰেৰণ। দুষ্প্ৰাপ্য শগুন দুৰ্গত বন্য প্ৰাণী উদ্ধাৰ, চিকিৎসা আৰু পুনৰ সংস্থাপন CWRC কেন্দ্ৰলৈ প্ৰেৰণ। সুস্থ হৈ থকা আঠটাকৈ পক্ষী নিয়া হ'ব চিকিৎসা আৰু পুনৰ সংস্থাপন CWRC কেন্দ্ৰ কাজিৰঙাৰ পানবাৰীলৈ। বাঘৰ গাঁৱৰ বোকাবিল পথাৰত কালি অচেতন অৱস্থাত পোৱা গৈছিল ২০টাকৈ দুষ্প্ৰাপ্য শগুন। ঘটনাস্থলীৰ পৰা ৬টা শগুন চৰাই সুস্থ হৈ উৰা মাৰিছিল। আন ৬টা শগুনে কৰুণ মৃত্যুক সাৱটি লোৱাৰ পিছত আজি পুৱা অৱশ অৱস্থাত থকা ৮টাকৈ শগুনক লৈ যোৱা হৈছে উন্নত চিকিৎসাৰ বাবে কাজিৰঙালৈ। মাজুলীত নাই উন্নত পশু চিকিৎসা ব্যৱস্থা। মাজুলীৰ পৰা বিশেষ ৰিপৰ্ট, দ্য ষ্টাৰ ৱেভ।